তো গাইস, শিবরাত্রির মানে এটা ব্লগ এটা বনাইছিলো, কিন্তু আপলোড দিয়া নহল, কিছু অসুবিধার কারণে আৰু এফালে আমাৰ পৰীক্ষাও আছিল। তো এতিয়া আপোনালোকে ব্লগটো চাব, আৰু মানে কি মটো ব্লগিং কৰিছোঁ, হ্যাঁ মটো ব্লগিং কৰি বহুত জেগাৰে জেগাত গৈছোঁ। তো আপোনালোকে ভিডিঅ'টো চাওক। তো ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল অপূর্ব ব্লগস। আজি মটো ব্লগিংৰ পৰা আজি হ'ব ব্লগটো একদম খাতাৰনাক ধামাকা। আৰু আজি মানে আমি যাই আছোঁ, ক'ত ক'ত যাম ঠিক নাই, শিৱৰাত্ৰি মানে শিৱৰাত্ৰি বুলি ওলাই আহিছোঁ, কিন্তু ক'ত ক'ত যাম ঠিক নাই, বহুতকেইটা জেগাত যাম। তো এতিয়া ব্লগ, তো আগত সেই দুজন আছে আৰু আমি দুজন, টোটেল আমি চাৰিজন যাই আছোঁ। তো আজি শিৱৰাত্ৰি বুলি চাই ভাং চাং খা, গোটা চোটা খা আৰু। হ'ব হ'ব হ'ব, ইমান হাঁহিব নালাগে, যদি হাঁহি উঠা নাই বাদ দিয়ক। তো এতিয়া আমি যাব লাগে আজি পাৰে, আৰু মানে আমাৰ কি হ'ব আজি আজি মানে মস্ত দেৰি হৈ গ'ল গাই। ৰাইজসকল, এতিয়া আমি পালোঁ মালিগাঁও, আৰু এইখন চাওক মালিগাঁৱত কি ডাঙৰ এখন ব্ৰিজ বনাই আছে। মানে যিহেতু মানে গুৱাহাটী বাইক মানে বহুত যানজঁটৰ সৃষ্টি হয়, তাৰ কাৰণে এইখন বহুত কেইদিন লাগে, বহুত কেইদিন মানে ভালে বছৰে লাগিব দিয়ক সম্পূৰ্ণ হওঁতে। তো এইফালে ফাইনেলি আমি ৰাইজসকল, ফাৰ্ষ্টতে আমি আহি পালোঁ মা কামাখ্যা টেম্পল। তাৰপিছত আৰু মানে বহুত জেগাত যাম আজি, ক'ত ক'ত যাম ঠিক হোৱা নাই, যাম আৰু ক'ত ক'ত মানে সময় মিলাই যাম। তো এতিয়া ফাৰ্ষ্ট এতিয়া আমি সোমালোঁ মা কামাখ্যা গেটৰ ভিতৰত, আৰু আজি যিহেতু মানে শিৱৰাত্ৰি মানুহ আজি বহুত হ'ব, বহুত বহুত। অ'এমজি ৰাইজসকল, ভিউটো চাওক না, এই ৰাস্তাৰ বিউটিটো চাওক, কি ধুনীয়া এটা পৰিৱেশ। এইটোৱে মানে এটা মানে ভিউ পইণ্ট হৈ গৈছে, মানে ইয়াত মানে ফটো ভিডিঅ' মানে বহুত, ইয়াত গানৰো শ্বুটিং মানে বহুত কিবা কিবি হয়, মজা লাগিছে দেই। তো এইফালে গাইজ মানে আগত মানে বাইকখন মানে পাৰ্ক কৰি থৈ দিছোঁ। তো এইফালে আগত মানে সিহঁতে মানে ৰখিল, কিয় বা ৰখিল ভৰকচোন, দে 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 বঢ়িয়া বঢ়িয়া বঢ়িয়া। তো ফাইনেলি ৰাইজসকল, আমি এতিয়া মন্দিৰৰ ভিতৰত সোমাইছোঁ, কিন্তু মন্দিৰৰ ভিতৰত একদম সোমাবলগীয়া হ'লে কাগজ মানে দি আছে ইয়াত। তো ইয়াতে লাইন ধৰি আছোঁ, কাগজকেইখন লৈহে মানে তাতে যাব লাগিব ভিতৰত। তো ফাইনেলি গাইজ বৰ্তমান লৈ আহিছে আমাৰ মাছুম চেহেৰা চাই কিনে ফকটীয়া দি দিল, কি কৈছে কি কৈছে, মাছুম চেহেৰা চাই আমাৰ ফকটীয়া দি দিছে, পইচাটো লোৱা নাই, পইচা পইচা লোৱা নাই ফ্ৰীতে। তো এতিয়া এই দোকানখনত হেলমেটটো থৈ দিওঁ, আৰু এইফালে জোতা জোতা খুলি লওঁ, এতিয়া মন্দিৰত যাম, বেছি দেৰি নকৰোঁ, অলপমান থাকি আৰু মানে বেলেগ জেগা যাব আছে আমাৰ। বেছিভাগ মানুহ মানে কামাখ্যা মন্দিৰ আহিলে মানে তলত এটা পুখুৰী আছে, তাতে মানে বহুত ডাঙৰ ডাঙৰ কাছ দেখা পায়, সেইফালে বেছিভাগ নাযায়ে। এতিয়া আমি যাই আছোঁ আৰু এইফালে মাইনাহঁতে খেলি আছে। তো গাইজ ইয়াৰ পৰা মানে ওচৰৰ পৰা দেখা পায় কাছবিলাক, সেইবিলাক চক চক শুই আছে, পুৰা শুই আছে নেকি, কাছ হয় এইটো চাওক গাইজ, পিঠিত লাৰি পিছত পিঠিখন মানে বহুত টাইট, কিন্তু গম পাৰা দিয়ে নেকি, অঁ লাৰি পিছনে পৰা নাই নাই। আৰু এয়া চাওক একদম ওচৰৰ পৰা, মানে কাছৰ যোনবিলাক মানে পিঠি থাকে, পিঠিবিলাক মানে বহুত টাইট, আৰু ইয়াৰতো বহুত টাইট হৈছে যিহেতু এইবোৰ একদম বুঢ়া হৈ গৈছে। এই যোনটো কাছ আপোনালোকক মই দেখালোঁ, সেই কাছটো মানে বৰ্তমান ফাঁচি আছে মানে তাতে, যিহেতু এই বুঢ়া হৈ গৈছে ন, একো মানে লৰবা চৰবা পৰা নাই। তো এইফালে গাইজ চাওক, এইটো মানে পুখুৰীটোৰ কাষতে মানে ধুনীয়া এটা মন্দিৰ আছে, চাওক কি ডাঙৰ মন্দিৰ এটা আছে। তো ইয়াতে অলপ মানে দুখন ফটো উঠিলোঁ অলপ ইয়াতে। তো ৰাইজসকল, আমি মানে এতিয়া কাছ চাইছিলোঁ আৰু এতিয়া এটা মজা মন্দিৰত যাই আছোঁ, ক'ত যাই আছোঁ গম পাব ভিডিঅ'টো শেষলৈ চাই থাকোঁ, খুৰা যাওঁ দিয়ক। তো গাইজ জীৱনটো হ'ল দুদিনীয়া, আৰু আমি সকলোৱে সদায় এনজয় কৰিব লাগে, হয়নে নহয়? তো এতিয়া চাওক কি ধুনীয়া এটা মজা ভিউ পইণ্টতে চাওক। তো ৰাইজসকল এতিয়াৰ পৰা ওলাই লওঁ, আৰু এতিয়া আমি এটা মজা মন্দিৰত যাইছোঁ ব'লক।
এই কামাখ্যা মন্দিরত মানে যোৱাৰ টাইমতে ভাল লাগে গাড়ী চাই লৈলে মানে একদম স্টার্টটা দিব নালাগে যাই থাকো একদম যাই থাকো তললৈকে আমি এটা পাই গলো ভীমা শঙ্কৰ মন্দিৰ আৰু ইয়াত মানে বহুত বোলে মানুহ হয় শিৱৰাত্ৰি দিনা এনে মই একদিন আহিছিলোঁ ইয়াতে ব্লগো বনাইছোঁ এনে মানে শিৱৰাত্ৰি বোলে বহুত মানুহ হয় বোলে তো ব্লগছোন আজি চাওঁ কিমান মানুহ তেতিয়া বাইকখন কত থৈ তো ইয়াত বোলে একদম পাৰ্কিং কৰা একদমেই জেগা নাই ন' পাৰ্কিং বুলি লিখা যিহেতু আছে একদমেই মন্দিৰৰ ভিতৰত বোলে পাৰ্কিং কৰিব পাৰি তেতিয়া বোলো একদমেই মন্দিৰৰ ভিতৰত আৰু এইখন হ'ল মেইন দুৱাৰ এই আগত বোলে আছে তো ইফালে এটা কত বা গাড়ি পার্কিং ও ইফালে আছে তো লেফট সাইডে গাড়ি পার্কিং আর মানুষ আও কি বাপরে বাপ তো এটা গাড়িখান পার্ক করে লোক আগে এই ভীমা সংকট মানে ইমান বেশি মানুষ নয় কিন্তু আজি যেহেতু শিবরাত্রি সব মানুষ আজি বহুত মানুষ হয়েছে গাইছে এইফালৰ পৰা চাওক না ইমান মানুহৰ লাইন আৰু এইটো মানে গণেশ মন্দিৰ মানে মেইন মন্দিৰটো একদম আগতে আছে তো এইফালে লাইন দেখা পাই আমি এনেই মানে মেইন মন্দিৰটো যাওঁতো অসম্ভৱেই যিহেতু ইমান মানুহ তো এতিয়া আমি ভাবিলোঁ কি দীপৰ বিল যাওঁ তো বলক দীপৰ বিল মোৰ দেখা নাই বলক আজি দীপৰ বিল যাওঁ হঠাৎ আহি গ'লোঁ খবৰ নিদিয়াকৈ বশিষ্ঠ মন্দিৰ কৈছোঁ না পূৰা ঘূৰিম বুলি তো লাষ্ট এইবাৰ বশিষ্ঠ মন্দিৰ আহিছোঁ তো এতিয়া বলক চিনাত ঘূৰা জোতা পাই নেকি চাওঁ তো এইফালে ফাইনেলি গাইছ আমি এতিয়া মানে ঘূটা কিনিব পাৰি ঘূটা চুৰি চাওক নাহিলে আমি বাইকত আহিছোঁ না সেই আৰু খেলে তেনেহ'লে এইটোৱে প্ৰব্লেম আৰু এইফালে চাওক গাইছ মানে অলপ ভাঙিছে মানে নতুনকৈ মন্দিৰ বনাব নে কি বা কোনে আছে পইচা নাপাব মানে কিনি খাবলগীয়া হ'ল কিমান লৈছে তো 20 টকা নিজা লাগিব আজি পুৰা নিয়মটো ক'লো ভাল আছে নিজা তো গাইছ আজি বহুত ঘূৰিলোঁ ঘূৰিলোঁ এতিয়া বশিষ্ঠ মন্দিৰত মানে ভিতৰত মানে সোমোৱা নহ'ল ভিতৰত সোমালে এইখন ৰাতি হৈ যাব আৰু এতিয়া আমাৰ ঘৰৰ কাষৰ মন্দিৰতে মানে পূজা হৈছে তাতেও যাম এবাৰ তো এতিয়া বলক আৰু বহুত আছে পাতি বহুত ঘূৰি ভাই কেনে লাগিলে কেনেকুৱা লাগিছে আজি ভাল লাগিছে বেয়া লগা নাই বেয়া লাগে ভালে লাগিব না তো এতিয়া পাই গ'লোঁ এইটো শিৱ মন্দিৰটো তো অ'কে অ'কে পানী আহি পাই গৈছোঁ এইটো শিৱ মন্দিৰ তাতে যাম এতিয়া নিজৰ এলেকাৰ শিৱ মন্দিৰ কিন্তু মই নিজে যোৱা নাই ৰাতিপুৱাৰ পৰা সেই ঘূৰি ঘূৰি এতিয়া কেইটা বাজিল টাইম কেইটা হ'ল টাইম কেইটা হ'ল গাড়ী কত বিৰাতে থম বোলে আগতে আগতে হ'ব তো এইফালে গাইছ এতিয়া আহি পালোঁ আমাৰ ঘৰৰ কাষত থকা শিৱ মন্দিৰটো ইয়াতেও মানে পূজা হৈ আছে আৰু এটা মানে পাহাৰৰ ওপৰত আছে সেইটোতো যাম ৰ'ব তো এইটোৱে হ'ল সেইটো আমাৰ ঘৰৰ কাষত থকা শিৱ মন্দিৰটো ইয়াত মানে এতিয়া পূজা কিবা চলি আছে নেকি মই ৰাতিপুৱাৰ কথা এতিয়া আহিছোঁ গধূলি আৰু এইখন যোনখন পূজা আমাৰ ঘৰৰ কাষৰ মানে 19 বছৰ পতা হ'ল মানে সেইকাৰণে এইবাৰ 19তম শিৱৰাত্ৰি ইয়াতে আৰু ৰাতিম আৰু এতিয়া আমি যাই আছোঁ আমাৰ ঘৰৰ কাষত মানে আৰু এটা পাহাৰৰ পৰা এটা মন্দিৰ তাত যাব বোলো এই ৰাজু ভাই ৰাজু ভাই এই ৰাজু ভাই ঐ ৰাজু ভাই তো এইয়া আহি পালোঁ সেইটো মন্দিৰ আৰু মন্দিৰটো চাওক না কি সজাইছে বেলেগ লাগিছে দেই
Ayo, Bye bye.